lakai agbor haise godrej air pocket happy bathroom do you wet spa nihar jasmine amul the taste of india fena hokolwe koy fena helobo hawkins pressure cooker airtel 4g anandolo free music movies aru games or vivelso kismis peletelo maggi noodles angus perfume spray created by international expert indica easy hair color hero duet indigo floor paint himani navratna thanda thanda cool cool kurkure popcorn polycap fan relax bahamas fruit fun harpic everyday whitener aru kitkat Friday's entertainment's presence শুনকচোন লেনদেনত একদম বেয়া একেবাৰে নিদিব এবাৰ সৰকাব পাৰিলে দিয়াৰ নামেই নাই নক'ব কিন্তু দেই ভোলা ডাঙৰীয়া আৰু কেপা ডাঙৰীয়া লেনদেনত একদম বেয়া মই চেৰ পাওঁ যায় মাই এখন গাঁও দুটা বদমাছ চলি আছে কেৰপা আৰু তাতকৈও বদমাছ তাৰ বন্ধু হেই ভোলা কেৰপাই বোলে কাপোৰ কানি পিন্ধি ও মোৰ দৰে চচমা পিন্ধি ও মোৰ দৰে এক্টিং কৰি ফুৰে দেখছা বাবা কি দেখছি হে কি সোধে মাই ও মাই দেখি দেখ ৰবা তে দেখিম কি এ মাই আপি কেনকে কলা পৰি গৈছি ৰুৱা চিজিন না বেছিৰে কাম কৰিব লগে দিছি ফোন কৰি মাতিনি গাছত তলত ঘণ্টাই ঘণ্টাই কথা পাতিম আপোনাৰ প্ৰেম নহয় বুলি ক'লে মই মানি ল'ম হে তেৰিকা মই আপোনাক কেনেকে বুজাম আমাৰ মাজত কেৱল ভাল বন্ধুত্ব হে বুইছেনে আপোনালোকে চাওৰ কথা সুধলি শংকৰে ও জয়কান্ত মামা আৰু মামী ইবাৰ তোমাক লক্ষী বুলি কৈছি কৈছি এমান ভাল তই ঘনে ঘনে চাওৰ কথা সুধি থাকা সুধলিয়ে নাই ভাল লাগে সেই তাৰ মানুহ না ও নাখৈ বুলি নকৈ খাওঁ বুলি কোৱাৰ লগে লগে চাহ কৰো চাহ কৰা পেক ৰোৱা চব কুচ্ছ ৰাতি ৰাতি ভাতো ৰান্ধো ও মামী কোৱে তোমাৰ হাতৰ আঞ্জাখান অমৃধান ও দালি কিন্তু আকচিনতে হে বহাবা দে ও অলপ ভাতৰ মাৰ মাৰি জ্বালা পেজ দি তেলেনি মাৰো এনাই সুন্দৰ হৈ উঠে চুৱেনি দি দি ডগৰা কাম কৰি লৈছি তোমাক ও জয়কান্ত মুমি এতে কাৰ বাতি তেলেনি মাৰা মানুহ কেহেনকে কোৱে মামা হাতৰ কথা এমান মৰম কৰে মোক কৰে কৰে বহুত মৰম কৰে দে তোমাক এটা কথা সুধো দক আপোনাক মই যোৱাৰ পিছত আপুনি আমাৰ থৌকা আহিছি মই কৌলা হৈছো মই কামক না যে দিনটো ঘৰত ঘুমে থাকো না পুলিচৰ ভয়ত সেই দূৰি বগা হৈছো আৰু তুমি দিনটো ৰদত কাম কৰি থাক যি সেই দূৰি কলা বুজিছ আৰু বগাম না মই হব নামমান টাইম লাগিব চাল কাটতে নামমান টাইম লাগে না আৰু এটা কথা জান না মই মানুহটোহে বগা হৈছো নামটো কিন্তু কৌলা হৈছি কি কৌলা নাম হৈছি হে কৌল অ মোক সকলে কৌলা বুলি মাতিছি কৌলা বুলি মাতিছি সকলে কে মাত পেৰিছে কৌলা বুলি আজি তামচাক তামচাই মাতছি কালিক গেলি সঁচা সুচিকে কৈলা নাম হৈ যাব মাতক নহয় কোনি মাতে মাতক দেহা মাতলিয়ে মই কৈলা হৈ যাম না কে মাত পেদিম হে এনাই সুন্দৰ বগা মুথৌগা মানুহ তোক কৈলা বুলি কে মাত পেদিম তুমি হাক দিলেও মাতিব লগা জনে কৈলা বুলিয়ে মাতিব আকৌ হাও ও চেৰ পাত আৰু কিবা ক'ব নেকি আকৌ কি ক'লে এটা ক'ত হয় এতিয়াই গৈ আছো আকৌ কি কলে আহি আছে বহুদিনৰ মূৰত তিৰি আহিছি না এৰুৱাই পাৰা নাই বান্দাৰে তেখেতৰ চাহকাপ চেঁচাই হব এতিয়া তেল মাৰিব নালাগে কি কবা লাগা আছে সোনকালে কওক আজি আপোনালোকৰ এজনক পালো নহয় মানে আপোনালোকৰ লগৰে এজন কাকে আপোনালোকৰ লগৰে কুলানে কাউলা কাকতি কি কি কাউলা কুনি হে কলায়ে কলা কাকতিক পাইছিল হয় হয় কলা কাকতি আপোনালোক দুজনৰ বিষয়ে বেয়াকৈ ক'লে নহয় কি কৈছিল কলাই মই বাৰাণ্ডাতে আছিলোঁ আহি মোক সুধিলে ভোলা ডাঙৰীয়া নাই নেকি মই বোলো ভোলা ডাঙৰীয়া নাই তাৰপিছত কয় কি পঞ্চাছ এটা দিবলৈ আছে নিদিলে পলাই আছে লেনদেনত বৰ বেয়া বিশ এটা হেনো এৰিয়েই দিছে বিশ হাজাৰ এৰি দিছি পঞ্চাছ হাজাৰ পাব আছিল হাজাৰ নহয়ে
পঞ্চাশ টাকা এটা পায় তাকে খুঁজবা আহিছি সি মোক ফোন করে কইছি রব মোর বিষয়ে কিনা মিছা কথা লগাইছে নাকি সচা মিছা দুয়া আগা আগি হলিয়ে গম পাম আপনি গলা কলায় আমাক দুয়োকে লেনদেন বয়া বলে কইছি আর সি গলা আপনি বলে কইছি হে আমি দুয়ো লেনদেন বয়া বলি মই হে গেরপা একদিন কলা আর এখেতক আগা আগি করে দিবি কুনি হসা কুনি মিছা উলে লবি আউ দে ভাই মোর কাম আছে চিন্তা নকরব এবার ঢোকে আগাগি করি ঢুকিক মই হাফমাদার এ রব হাফমাদার নহয় ফুল মার্জার করে দিম দক রিকা জয়ার কথা মতে এইবোৰ নাটক কৰিবলৈ গৈ ফচিলোহে তাতকে দুয়োৰে বহুত দীঘলি পৰা হলে ভাল আছিল কাটি হৈ পৰিলে বোলে মেলেছেও নাকাটে হাউ চেৰপা সুতি আৰু কলাই হেনে কচ্ছি ডকে মই চকুৰ কণাই দি দেখ ফাৰো ইমান বয়সস্থ মানুহ আমাৰ ঘৰক আহি ইফতাৰ কৰিলাক দুই সাজ খালাক যাৱাৰ টাইমত পাঁচটেকা ফাৰ্মত ডিমা এটা আনি সনাহান ৰং দি কিয় আমাৰ ৰং চাব লগা হ'ল দাগাবাজে নাম্বাৰ ওৱান দাগাবাজ হয়তো দে সেনকে আশা দিবা নাপে আই ঐ পে আমি যি কিমান আশা কৰিছিলো হেডছাৰ আহাৰ লগত ডিমাটো কেনকে ভাগম তাকে ভাবি ততে পাৱা নাছিলো হেডছাৰো দাউৰি আহিল হেডছাৰে ডিমাটো মাটিত ফেলে দিলা ধকে ভাঙি যাওঁতেহে গম পালো আটাটো সিমান বয়া মানুহ নহয় কিন্তু একো লোৱা বোলাটো একডখৰা জিনিছ তই কিবা কৈছা চলি মানুহ হলিও কলা ভাল বুঢ়াগতে নষ্ট চৰিত্ৰৰ বস্তু অলপ সাৱধানে থাকিবি মোৰ লগত ঠিকলা নকৰে কান্ধৰ পৰা যে মাথা খহে দিম সেইটো জানে মোৰ এতিয়া সি দম দি দি মদ খাই যায় মোক কম জল নাই এবাৰ আহিলি মোক খবৰ দিব পেহি কেৰপা আৰু ভলা আহি পালাক না ইটা নাহে ৰ হলিও কেথেন বা আহিলি আমাক খবৰ দিব ময়ো এক চিমটা মাৰি এৰি দিম বলক যাওঁ কালি আৰু ৰজা ৰাখিব লাগিব আহো পেহি যা ওইকেইদিন খানা কেনে হৈছিলা আকো নাই খোৱাৰ সোমায়ে নাই ৰ'দত পাথাৰত কাম কৰি থকা মানুহ না ৰাঙালাও তৰকাৰী আৰু টেঙাৰ আঞ্জা সদায় টেঙাৰ আঞ্জা সদায় পথাৰো পেৰে আহি পেটত জুই উঠি থাকে না টেঙাৰ আঞ্জা দি আকাহি মাৰি দেও বাপ্পা অ ভোকে পলে নাহে হে মাছ মাংস একদিনো খোৱা নাই হাউলা ৰোৱনী এই সোপা মানুহক মাছ মাংস খুৱাব যাক ও একদিন মামাই শালত জাল মাৰি চিলভাৰৰ চানা দুটা উঠিছিল একেলগে দুটা দুটা মিলি আকপমান হ'ব ও মস্ত ডাঙৰ আইতাকলৈ দুটা পুলি আনি ঢেঁকীত খুন্দি সাৰুৰ আঞ্জা বানে মাছকেইটা ভাঙি দিছিল হে মাছ খ পচলা আৰু মাছৰ সাৰ মস্ত সদ হৈছিল কিনো হাই মেথা কোৱা পাত্ৰক যা ভাগান না মস্ত ঘুমটি ধৰিছি হে মই ঘুমাওঁ দক জয়কান্ত মামা তই মোৰ বিপদৰ দিনত মালতী ৰাতিৰে দগৰা কাম কৰি ল'লি তোকো মই জ্বালা দি আছো ৰ মোৰ নামো ভোলা অ মালতী মালতী য ভালকে ঘুম য মই ইমান মৰমত ৰাখো বহুত কষ্ট দিছি ইয়াত তোমাক ব্যৱস্থা কৰিম ৰবা জান নেপায় দেই মানুহক ইমান ঠেট্টা খুৰত কথা ক'ব নেপায় বুলাদা ইহঁতে মোক ঠেট্টা খুৰত কথা ক'বলৈ সাহ কৰে এই তহঁত দুটাই নিজকে কি বুলি ভাব একো নেভাবে আপোনাৰ পাটনাৰ বুলি ভাবে সেইকাৰণে সময়ত প্ৰেমলতাই চিঞৰি চিঞৰিটো ফালিছিল যি কয় লেবেল মিলাই কৰিব লাগে ঠিক তোৰ কথা নুশুনি এতিয়া পোষ্টা আছো ভোলা ডাঙৰীয়া অ ভোলা ডাঙৰীয়া ভোলা ডাঙৰীয়া ও ঘৰত নাই হে ক'ৰবালৈ গ'ল হ'বলা কি কৰাবলৈ গ'ল হে কামুক গেল ইমান দেৰি হ'ল নে হ'লতো মায়ো ক'বাক গাঁও ফুৰবা গেল ইমান দেৰি হোৱা বুলি ভবাই নাছিলো এই একেদিন যে জয়কান্ত মামাহঁতৰ ঘৰত আছিলো আগাদিনে দিয়া পেক
আমাৰ এখনি সোমাক গেলি আ দাৰুৱা ওৱে ইমান সোনকালে অঠিকে ৰুৱে নি না ৰ'দ নুঠাওঁতে আহে ৰ'দ পৰাক গেলি ৰুৱে ভোলা ডাঙৰীয়াক ও আমাৰ এখেতে খেতিৰ কাম নাজনে দক দাদা খেতি কাম মানে মোৰ বেলেগ এটা প্ৰব্লেম হে জয়কান্ত মামাথে এক মিনিট দেই মই খাওঁতকে চাহ একাপ খাই আহোঁ হাও ও প্ৰেমলতাৰ লগত হেতু তাৰ মানে ভুল বুজাবুজি হৈ আছিল অই বু তাই কৈ আছিল চিনেমাৰ হিৰোইনীৰ কথা আৰু মই বুজি আছিলো কিবা ও ভালে হৈছি দে মোক কৈ গোটাই ভাল কামে কৈছা দে মই আৰু বহুতক কৈছো না সেগলাখনকেইটা ভালকে বুজি কব লাগিব কবি কবি চবকে কবি পিছে ইটা খুটি আৰু কলাইহে জ্বালা কালা কৰি খাবাৰ হৈছি মোক কোনি চেৰপা খুটি আৰু কলায়ে কি কৰে মদ খাই মোক দম দেই নাখৈ দে চেৰপাই খালিও কলাই খাবা এচি এচি যা ইয়াতে মদ খাই বেহুজ হৈ যায় একদিন তো এতে মই যাতে বেহুজ হৈ পৰি থাকি কি চেৰপা আৰু কলাক বিচৰি যাওঁ ৰ দোকে দিম মজা আজি হেই ইমান দিনৰ মূৰত আছিলো মই ভেক আমি হেপ্ৰা মাৰি ধৰিব বুলি ভাবিছিলো কামে দেখোন খুট এটাও নামিল লাগে তাকেতোৱে মোৰো ভীষণ চিন্তা হৈছে কামটো আমাৰ আৰু কমি যাব চিনাকি মানুহেতো মাতাৰে নাই কিয় এ বেটা আপোনাৰ যাৰ কৰি দিলোঁ না এতিয়া মানুহগিলাই অলপ আমাক ভয়ান কৰিব কিনো কয় ভাই অঁ হা কুকুৰ তই দুটা ঘাঁহ মাৰিলি দে ইহঁত দুটা ঘাই অঁ এটা মাৰিলি শেখৰৰ কান্ধত আৰু এটা মাৰিলি মোৰ পেটত কিয় নাই কৰিলিনো কাম নহ'লে খাম কি আপোনালোকে কিয় আমাক ঠাট্টা কৰিলে বাৰু নাই কৰাই ঠাট্টা তামচা কৈছো ই কলাক মই কলো তই যি কৈছা কৈছা মোৰ পুতাল কিয় জাপি দিয়া নেপায় দেই মানুহক ইমান ঠেট্টা খোৱাত কথা ক'ব নেপায় বুলাদা ইহঁতে মোক ঠাট্টা খোৱাত কথা ক'বলৈ সাহ কৰে এই তহঁত দুটাই নিজকে কি বুলি ভাব একো নেভাবে আপোনাৰ পাটনাৰ বুলি ভাবে সেইকাৰণে সময়ত প্ৰেমলতাই চিঞৰি চিঞৰিটো ফালিছিল যি কয় লেবেল মিলাই কৰিব লাগে ঠিক মোৰ কথা নুশুনি এতিয়া পোষ্টাই আছো মাজ ৰাস্তাত পোষ্টাব নালাগে যি পোষ্টাই স্কুলত বহি বহি পোষ্টাই থাকিব আহক বল ভুল কৰিছো বুজিছ বেছি হৈছি দে অলপ ধ্ৰুৱক ছাৰক ৰাজা বুলি কলি প্ৰেমলতাক ৰাস্তাত ৰাণী বুলি কলি খংটো উঠোৱে যোন এটা কথা ভাবি আছো কি দিয়ক ৰোজা ৰাখিলে গাটো মস্ত পাতলা পাতলা লাগে লাগে তো আহাবাৰ আল্লাই মেহৰবানী কৰিলি এটাও নেৰো গোটেইকেইটা ৰোজা ৰাখিম নিয়ম মতে তো ৰোজা এৰবাই নাপে একমাহ ৰোজা ৰাখি ৰিক্সা কেনেকৈ চলাব ৰোজাৰ মাহৰ আগত দুমাহ ঠিকমতে কষ্ট কৰিম ভালকে উপাৰ্জন কৰিম আৰু ৰমজান মাহটো আল্লাৰ নামত কুৰবান কৰিম ভাল চিন্তা কৰিছে দিয়ক আহাবাৰ এনেকৈ ৰোজা ৰাখিম আল্লাক এনেকৈ ভাবিম হাঁহে সঁচা সঁচি সনাত দিবা দিবা বাধ্য হ'ব আহাবাৰ কিন্তু হে ছাৰ পাও যা আৰু সেই কৌলটোৰ লগত ইফতাৰ নকৰো কিন্তু একদিন কি হ'ল প্ৰেমলতা ভোলাদা কথা খা মোৰ কিবা চেণ্টিমেণ্টেলত লাগি আছে কি ৰজা আনি বুলি ঠাট্টা কৰা কথা খা মোৰ চেণ্টিমেণ্টেলত লাগি আছে তাকে আপোনাৰ লগা নাই হ'বলা লাগিছিল জোকাই দিলোঁ কৰি পৰিলোঁ কি ভোলা কথা খা মোৰ সেই চেণ্টিমেণ্টেল নামৰ গছডালত লাগি ধৰিছিল জোকাৰি দিলোঁ সৰি পৰিল তয়ো তোৰ চেণ্টিমেণ্টেল নামৰ গছডাল জোকাৰি দে সৰি পৰিব তাৰপিছত পাতল মন এটালৈ কামলৈ আগবাঢ় মই চব কথা পাহৰিব নোৱাৰোঁ বুজা হৈ অন্তৰত ৰৈ যায় থাক তেনেহ'লে বুজাটো কঢ়িয়াই আহি থাক মাতি আছেহে মই এৰিব নোৱাৰা কাম এটাত আছিলোঁ ডিষ্টাৰ্ব কৰিলোঁ নেকি তাকেতো ডিষ্টাৰ্ব পাতা সোমাই নহা হৈছে সোমাই থাকিলেতো মই ডিষ্টাৰ্ব পাতি ভালেই পাওঁ
কি কলে কথা পাতার কথা কইছো এ ডিস্টার্ব পাতা মানে কথা পাতা মই ডিস্টার্ব পাতি মানে কথা পাতি ভাল পাও তাকে ভোলা ডাঙৰৰ লগত এটা বিষয় ডিস্টার্ব এটা পাতিবছন কি ডিস্টার্ব হে মানে হেৰি তেখেতৰ লগত কোলা বুলি বন্ধু এজন আছে নহয় খালি আমাৰ এখেতে কৈছি ৰব এখেতুকে কোলো বুলি মাতে আমাৰ এখেতে কোলো এ নহয় কোলা বুলি তেখেতৰ বন্ধু এজন আছে চুলি আছে ধুনিয়া পোছাক পিন্ধে হয় নেকি মই দেখোন নিষ্ণু হে আছে আছে মই নিজে লগ পাইছো দিব্য দিব্য ভাল হাস্তি দিন কেইদিনমান কেছটো শান্ত হবা দি কাকলত এনে খুব মারিম জয়কান্ত মহিমে আর জীবনত মানু থাক নাম নলব চাবি তই কি দিও কি কছে ও এক জ্বালা দিয়া মানুহ এটা কেনকে হাস্তি দিব পারা যাই তাকে ভাবি আছো রবা কেস দিও ময়ো কেস দিছো থানা কার উপরত কেস দিলা মোর ঘরত রোজা রাখিম বলে খানা খাওয়া বুড়া আর কোলার উপরে কি হর কেস হা কলা বোলাজন বদমাস মই মানে মোক ফসাই দিছে বুঝিছেনে কি ফসাই দিছে হে নিজে কৈছে ভোলা ডাঙৰীয়া কেলপা ডাঙৰীয়া লেনদেনত বেয়া বুলি ভোলা ডাঙৰীয়া কাকো ফোন কৰি কৈছে লগো ধৰিছে কৈছে মই হেনো দুয়োকে লেনদেনত বেয়া বুলি বদনাম গাই ফুৰিছো এতিয়া ভোলা ডাঙৰীয়া হতে হাফ নহয় একেবাৰে ফুল কৰি দিম বুলি কৈছে কি হাফ নেদি ফুল কৰি দে হে ফুল ফুল একেবাৰে ফুল মাৰা কৰি দিম বুলি কৈছে হাও ফুল মাৰ হাফ মাৰ এগলা কি বস্তু হাফ মাৰ মানে আধা মৰা আৰু ফুল মাৰ মানে মাৰি পেলোৱা এতিয়া ভোলা ডাঙৰীয়া কেৰপা ডাঙৰীয়া লঘু দুখতে মোক গুৰু শাস্তি দিব বুলি ভয় লাগি আছে কৰ কি কৈ আছে আপুনি ৰঘুক শাস্তি গুৰুক শাস্তি মই আকৌ বুজি পোৱা নাই ৰঘু নহয় হে লঘু দুখত গুৰু শাস্তি মানে সৰু দুখতে ডাঙৰ শাস্তি মোক বচাওক আৰু আমাৰ এখেতে আপোনাক ফুল মৰ্ডাৰ কৰিলি এখেতো জেল নহ'ব হ'ব হ'ব মোৰ দৰে শান্ত শিষ্ট মানুহক মাৰিলেতো ফাঁচিও হ'ব পাৰে হ'ব যা আমাৰ এখেত চালো মানুহ হাফ মৰ্ডাৰ কৰিলিও ফুল মৰ্ডাৰ নকৰে সেইটো খাটাং মোৰ ভাই মাথা চাথা গৰম হৈ আছে কিয়া কি কিয়াই ভাই হাফ মাৰ্ডাৰ কৰি একদম বৰবাদ কৰি দিছা কাম বন নাপাওলো মালতী টেনশ্যন হ'ল বাপৰা দিদি তুমি পুলিচৰ আগত কম্বাই কিবা বৈপ বুলি চুনিতাক কৈ পেলাই জয়কান্ত মহিমাকে পঠাই দিলোঁ আপৰা দিদিটো ৰাতে দি চাহ কৰালাক ভাত ৰান্ধিলাক অ' ৰাতিপুৱা পোহৰৰ পে ৰাতি আন্ধাৰক গেলি কামে কৰিছে মহিমাক হাতৰ লগত বোলে বয়াহে নিজৰ মহিমাক নহয়ে ওচৰৰ সীমাৰ কাইজা লাগি মাতা মাতি নহয় মানুহৰ জয়কান্ত মহিমাক মস্ত ইয়াল বস্তু অ' মালতীক নি পেলাই কাম কৰিছে আৰু আইভাৰ পষ্টত কিমান পইচা দিছে জানা না 1000 দিছি না 1000 দিছোন 950 কম 1950 কম মানে 50 কিনো কয় ভাই এই শিয়ালক এটা মজা দিবা লাগবো নহলি মোৰ মনটো শান্তি নহব ভাই দিম ৰ দিম ৰ ভাল শাস্তি দিম কেইদিনমান কেছটো শান্ত হবা দি কাকলত এনে খুব মাৰিম জয়কান্ত মহিমে আৰু জীৱনত মানুহ থকা নাম নলব চাবি তই কি দিয় কি কৈছে অ এক জ্বালা দিয়া মানুহ এটা কেনেকে শাস্তি দিব পৰা যাই তাকে ভাবি আছো ৰবা কেছ দিয় ময়ো কেছ দিছো থানা কাৰ ওপৰত কেছ দিলা মোৰ ঘৰত ৰোজা ৰাখিম বুলি খানা খাৱা বুঢ়া আৰু কোলাৰ ওপৰে কিহৰ কেছ হা মোৰে খালাক মোৰে ললাক যাবাৰ সময়ত হাঁহৰ বাহাত সোণা ৰং কৰা ডিমা এটা থৈ গুচি গেছে কোলা আৰু বুঢ়াৰ ওপৰত মোৰ তামাম খং উঠি আছে লগ পালি তাহাক মই বুঢ়াক নামাৰিবা পাল্লি কোলাক ঠেকচি দিবা হেই কোলা ভাল চুলিয়াই কোলা শাস্তি দি লাভ নাই এই বুঢ়াই নষ্ট কৰিলা কোলাক জুৱেল বস্তু আছে বুঢ়া লাগাল পালি কাকো সুধাই এৰাত নাই দোকে মই আদা বটা দিম কৈ থলো আপোনাৰ হাত আপুনি গান নেগাব দালি গানক অপমান কৰিব নাপায় দে ঠাট্টা কৈছ এই এটা সময়ত গাইছিলো বুজিছ বিচাৰি দীপালীয়ে 24 মোৰ গীত শুনিবলৈ নঙলা মুখত আহি মনে মনে ৰৈ থাকে কেতিয়াবা দেউতাই খেদে তাই দৌৰি পলাই মই আকৌ ষ্টাৰ্ট কৰোঁ তাই আকৌ আহে আকৌ দেউতাই খেদে আকৌ পলাই কি কয় দালি লাকাই আগবঢ়ালে গডরেজ এয়ার পকেট হ্যাপি বাথরুম ডু ইউ ওয়েট স্পা নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেনা
সকলোৱে কয় ফেন আহে লব হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আর গেমসর ভিভেলসো কিসমিস পেলেটেলো মেগি নুডলস এঙ্গেজ পারফিউম স্প্রে ক্রিয়েটেড বাই ইন্টারন্যাশনাল এক্সপার্ট ইন্ডিকা ইজি হেয়ার কালার হিরো ডুয়েট ইন্ডিগো ফ্লোর পেইন্ট হিমানি নবরত্ন ঠান্ডা ঠান্ডা কুল কুল কুরকুরে পপকর্ন পলিকে ফ্যান রিল্যাক্স বাহামাস ফ্রুট ফান হারপিক এভরিডে হোয়াইটনার আর কিটক্যাট।